নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ অন্য এটি ব্লগলৈ পঢ়ি থাক। তো ব্লগটো মই ইহঁতৰ ওচৰতে আৰম্ভ কৰিলোঁ গধূলি দিনত, মানে আজি ব্লগ আৰম্ভ কৰিবলৈ সময়ে নাপালোঁ। তো গধূলি এতিয়া ছোৱালীক দিব লাগে, মই চাব নাই পঢ়ি থকাৰ মাজত, আৰু তাই দিছে। মই তাৰমানে অলপ কিবা কানি কাম আছিলে যে কৰিলোঁ, তো ব্লগ আৰম্ভ কৰিব সময়। আৰু এনেও হাজবেণ্ড থাকিলে মানে এইবিলাক ইমান কৰাই নাযায়, ইটো দি সেইটো দি সেইটো দি মানে আলপৈচন ধৰোঁতে ধৰোঁতে ব্লগ আৰম্ভ কৰাই নহ'ল। বদমাছ পোহৰ মুখখনত টিপা মাৰি ধৰি চাই আছে সি ইফালে, আৰু এইজনীটো আছে তো বাগৰি শুই ব্লগতো থব মানাই কৰিছে। তাৰপাছত চাহকাপ খাই লওঁ, তাৰপাছত লগ পাই আছোঁ আপোনালোকক। ফ্ৰেণ্ড চাহ মিঠাই খাই উঠি এতিয়া মই পাকঘৰত সোমাইছোঁ। পাকঘৰত সোমাইছোঁ মানে হাজবেণ্ড আহি পালে আৰু আনিলে কি, এয়া মই বাকী লওঁ, লোকেল মুৰ্গী আনিছে, তাৰপাছত এয়া ভোল এইখন মোনা আৰু বিলাহী, বিলাহী ভোল আলু এইবোৰ মই এতিয়া বাকী মিলি থওঁ আৰু মাংসখিনিও বাকো। এইখিনি হৈছে মাংস। আমাৰ মানে কি ব্ৰইলাৰ ল'ৰা ছোৱালীকেইটাই ভাল পায় কিন্তু হাজবেণ্ডে নাখায় ব্ৰইলাৰ, তো সেইকাৰণে লোকেল মুৰ্গী আনে। এতিয়া গোটেইকেইটাৰে হৈ যাব, ব্ৰইলাৰ ইমান খোৱা ভালো নহয় কিন্তু ল'ৰা ছোৱালী বহুত ভাল পায় ব্ৰইলাৰ, সিহঁতক ব্ৰইলাৰে লাগে। আৰু মই এতিয়া এইখিনি ধুই বাচি লওঁ আৰু আলু চালু ফুল চুল বিলাহীবিলাক ওলাই থওঁ। আৰু এইখিনি এতিয়া আনিছোঁ বেচিনত থ'বৰ কাৰণে। আৰু এয়া চাহ খোৱা বাচন আছে, এই বাচনখিনি ধুই লওঁ। আৰু এইটো যে মই এদিনা বনাইছিলোঁ ভীম ডিছৱাশ্ব লিকুইড জেল, মানে ভীমৰ দৰে আৰু, ভীমটো নহয়। তো এয়া এইটোৰেই মই বাচন ধুওঁ, ধুনীয়া চাফা হয়। এইখিনি এতিয়া মই ধুই ল'ম। ইহঁতে চিঙৰা টিঙৰা খালে, মই খালোঁ মিঠাই। তো এতিয়া মই এইখিনি মাংসখিনি চাফা কৰি লওঁ। আৰু এইবাৰ মোৰ বেচিনটো বহুত সৰু জানেনে, তাতকৈ মোৰ বিৰাট দিগদাৰ হৈছে। এইখিনি ধুই মেলি লওঁ এতিয়া, তাৰপাছত আকৌ বনাম। ফ্ৰেছ মাংস চাংস ধুই মছলা চচলা পিচি চব ৰেডি কৰিলোঁ। আৰু এতিয়া ইহঁতে কি কৈছে, পোলাও খাই বোলে। তো মই ইয়াত জহা চাউলকেইটা লৈছোঁ আৰু হাজবেণ্ডেও কৈছে মানে লোকেল মুৰ্গী আনিলে বা কিবা আনিলে এখনে যিহেতু তৰকাৰী বনাওঁ, গতিকে পোলাও বনাওঁ। এয়া জহা চাউলকেইটা ভালদৰে ধুই পখালি লওঁ। চাউলকেইটা ধুই এনেদৰে বাতি এটা তলত দি কেনে খৰাহীত ৰাখি থ'ম, পানীখিনি যেতিয়া ধুনীয়াকৈ সৰি যাব। এতিয়া পানীখিনি ধুনীয়াকৈ যেতিয়া সৰিব তাৰপাছত মই বনাই মেলি ৰেডি হ'ম। আৰু ইফালে মাংসখিনি দি দিছোঁ বহাই, তাৰপাছত ইফালে কুকাৰত দি দিছিলোঁ ৰিফাইন তেল, পিঁয়াজ আৰু ইলাচি, তেজপাত এইবোৰ সকলো দি ভালদৰে ভাজি লৈছোঁ। লৈ মেলি এতিয়া চাউলকেইটা দি দিম, পিঁয়াজখিনি ৰঙাকৈ ভাজি ল'লোঁ। পোলাওৰ ৰেচিপি আগতে বহুত দিছোঁ গতিকে ইমান আৰু দেখুৱাই থকা নাই। তো এতিয়া মই চাউলকেইটা বহাই দি কেনে ভালদৰে ভাজি ল'ম। ভালদৰে ভাজি লওঁ চাউলকেইটা। আৰু ইফালে মাংসখিনিও লাৰি থাকিম। মানে গধূলি চাহ খোৱাৰ আগে আগে হাজবেণ্ড ওলাই গৈছিলে আজি ৰবিবাৰে, মানে দিনত এইটো যিহেতু ৰবিবাৰে ব্লগ, গতিকে ৰবিবাৰে দিনত আমাৰ মাংস খোৱা নহ'ল। এনে ৰাতিৰে মাছ আছিলে, তাকে বনালোঁ, বিলাহী আলু চালুৰে আৰু কিবা কানি বনালোঁ। তো ৰাতিয়ে আনিলে মাংস, গধূলি ওলাই গৈ লোকেল মুৰ্গী লৈ আহিলে। আৰু লোকেল মুৰ্গী আনিলে যিহেতু একেবাৰে পোলাৱে বনাই দিলোঁ আৰু হেঠা পাতেৰে মোৰ লৰাত অসুবিধা হৈছে, মই এতিয়া কৰাচখনেৰে লাৰিম। এয়া ৰচনেৰে ভালদৰে চাউলকেইটা এনেকৈ দি দি ভাজি লওঁ। পোলাওত অকণমান টাইম লাগে কিন্তু কষ্ট হয়, হাত বিষাই যায়। ভালদৰে ভাজি লওঁ আৰু মই গৰম পানী তাত দি থৈ দিছিলোঁ চুলাত, আধা আধা মাংসত দিলোঁ, চচ এটাত গৰম পানী বহাই থৈ দিছোঁ। আৰু পোলাওখিনি ভজা হ'লে পোলাওটো দি দিম গৰম পানী হ'লে মোৰ পোলাওখিনি ভজা। বহুত সময় ভাজিলোঁ কিন্তু এয়া দি দিলোঁ কুকাৰটোত। মানে উতলা পানী দিলে ভাল আৰু, পোলাওখিনি ধুনীয়া হয়, জৰজৰীয়া এটা এটা হয়, পূৰা সিজি নাযায়।
এতিয়া মই ঢাকনি মাৰি দিম। দুটা চিটি গ'লে হৈ যাব আৰু ইফালে মাংসখিনিও হ'ব ৰৈছে। বহুত সময় মাংসখিনি ভাজিলোঁ। পানী চানি দি লাৰি দি ভালদৰে ঢাকনি মাৰি দি দিলোঁ। এয়া হৈ গ'ল মোৰ চিটি গ'ল, এটা চিটি গ'ল আৰু এটা যাব দিম, দুটা চিটি হৈ গ'ল। গেছ দিলোঁ অফ কৰি আৰু এতিয়া আঞ্জাখন হ'ব বাকী আছে। আঞ্জাখন হৈ থাকিব বন্ধ কৰাৰ পাছতো আৰু এটা চিটি গৈছে। ইমান গৰম ধৰিছে, মই যাওঁ অকণমান ফেনৰ তলত বহোঁ। তলত বহু আৰু ইহঁতে কি কৰি আছে দেখো আৰু। এইকেইটাক পঢ়িব দিছিলোঁ, এইকেইটা আছে তোৰ আঁঠুটোত মাহাটো সোমাই দিয়ে আৰু অলপ বেছিকৈ দেই। আঁচু দুটাৰ মাজত মূৰটো একেবাৰে সোমাই লৈছি পুৰা। কাখৰাটো মানুহটোতকৈ ডাঙৰ মাৰিছি। দুটাই মেল মাৰি মাৰি পঢ়ি আছে আৰু হাজবেণ্ডে কি কৰি আছে দেখো আৰু। এইজনে চিট বংলা খাই টিভি চাই আছে পুৰা একদম। আৰু আঞ্জা চাঞ্জা মোৰ হৈ গ'ল, এতিয়া ভাত বাঢ়িম আৰু খাবৰ কাৰণে। ভাত নহয় পোলাও ফ্ৰেছ। আমি খাই মেলি উঠি মেলি এতিয়া এয়া গোটেইকেইটা এনেদৰে টিভি চাই আছে। সিহঁতৰো পঢ়া শুনা হৈ গ'ল। এইয়া ছোৱালী আৰু ভাবক চাওঁ বা অলপমান। এইয়া তাই মুখখন ঢাকি আছে আৰু ইয়াৰ এটা। অঁ আমি খাই মেলি উঠিলোঁ, এতিয়া শুব ওলাইছোঁ। তামোল চামোল খালোঁ খাই মেলি। এইটো এইটো হাজবেণ্ড কেনেকুৱা হৈছে আঞ্জা কোনোদিন নকয় ভাল হোৱা বুলি, কোনোদিনে নকয়। চবে কয় আলহী হওক অতিথি হওক বা ভিডিঅ'তে হওক আপোনালোকেও ভাল হোৱা বুলি কয়। মোৰ কিন্তু এই মানুহজনে কোনোদিন নকয়। কি কাৰণ নকয় আজি আজি ক'লে কিয় নকয় জানেনে? মই বোলে লাইভ পাম তেতিয়া বোলে আৰু বেছি বোলে ভালকৈ নবনাম বোলে। সেইকাৰণে কোনোদিন নকয়। মই যদি সোধোঁ আঞ্জা কেনেকুৱা আছে, খাব পাৰিলি হ'ল দে, ভাল হৈছিলে। বিচনা চিচনা জাৰি জোকাৰি ল'লোঁ, এতিয়া শুম আৰু। আৰু বাচন চাচনো ধুই থৈ দিলোঁ ৰাতিপুৱাৰ কাৰণে সুবিধা হ'ব। আৰু এই বদমাছকেইটাই শুব দিয়াৰ সময়ত মানে ইমান উৎপাত কৰি থাকে। সিহঁতে মানে নুশুৱে, মোবাইল চোৱা মোবাইল চাব যাব, টিভি চোৱা টিভি চোৱা যাব, এইটো এটা। আৰু এজনী এজনী মহাৰাণী দৌৰি আছে। দুটাই মানে যুঁজি থাকে, দুটাই মানুহ যে বেছি ল'ৰা ছোৱালী হ'লে কেনেকৈ চম্ভালে। মোৰ মানে দুটাকে চম্ভালা তাৰ নাই, ইয়াত দৌৰি আছে এইটো এটা। উৎপাত ইমান উৎপাত